তাত মই গোল্ড মেডেল পাবলৈ সক্ষম হৈছিলোঁ টাইকোৱাণ্ডো ইভেণ্টত। তোমাৰ ভৱিষ্যতৰ পৰিকল্পনা কি, কি বুলি ভাবিছা, প্ৰথম কি কৰিবা? মানে সৰুৰে পৰা মোৰ সপোন আছিল ইণ্ডিয়াৰ ফ্লেগখন পিঠিত লৈ ৰোৱাৰ। ইতিমধ্যে মোৰ সেই সপোন পূৰণ হৈছে। তাৰোপৰি মই চেষ্টা কৰি আছোঁ অনাগত দিনত যাতে আৰু মই অসমৰ নাম কৰিব পাৰোঁ, ইউনিভাৰ্চিটিৰ নাম কৰিব পাৰোঁ। তাৰ কাৰণে মই চেষ্টা কৰি আছোঁ। অলিম্পিক যোৱাৰ সপোন আছে, জানো কি হয় সেইটো প্ৰেক্টিছৰ ওপৰত ডিপেণ্ড কৰি প্ৰেক্টিচ কৰি আছোঁ। তোমাৰ এতিয়া জীৱনৰ লক্ষ্য বুলি ক'লে তুমি কি বুলি ক'বা? পঢ়া শুনাটো আছা তুমি, লগতে তুমি খেল ধেমালিটো আছা। খেলৰ জৰিয়তে এটা চিনাকি হ'বৰ মন আছিল, আৰু গতিকে ভৱিষ্যতে যাতে এনেধৰণে নাম কৰিব পাৰোঁ তাৰ চেষ্টা কৰিম। লগতে আৰু বিভিন্ন ধৰণৰ আশা আছে, কৰাৰ সপোন আছে। তোমাক প্ৰশিক্ষণ দিবলৈ কোনোবা আছিলে? আছিলে, মোৰ কোচ আছিলে চিকু এ জে বৰা ছাৰ। তেখেতৰ ফলতেই মই ইমানখিনি আগুৱাই যাব পাৰিছিলোঁ। তেখেতে বহুত চেষ্টা কৰিছিলে আৰু প্ৰেক্টিচ কৰাইছিলে। তাৰোপৰি এতিয়া বৰ্তমান মই প্ৰেক্টিচ কৰি আছোঁ, অনুশীলন কৰি আছোঁ। ঠিক আছে, তোমাৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। থেংক ইউ।